মোৰ সন্তানক শাসন কৰিবলৈ আপুনি কোন মোৰ সন্তানৰ শাসনৰ দায়িত্ব ল'বলৈ আপুনি কোন যেতিয়াৰ পৰাই এই প্ৰশ্নটোৰ উত্তৰ কিছুমান অভিভাৱকে সুধিবলৈ বা উত্তৰ বিচাৰিবলৈ আৰম্ভ কৰিলে তেতিয়াৰ পৰাই সন্তানৰ বেয়া আচৰণবোৰ থাকিবলৈ আৰম্ভ কৰিলে বন্ধুসকল আপোনালোক একমত নে এই কথাটোৰ লগত তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কিছুমান অভিভাৱক আছে যি অভিভাৱকে সন্তানৰ অলপ শাসন কৰিব বিচাৰিলেই তেওঁলোকে শিক্ষকক উভতি ধৰে যে মোৰ ল'ৰাক শাসন কৰিবলৈ আপুনি কোন কিন্তু এটা কথা মনত ৰখা উচিত সেইসকল অভিভাৱকেও যে সন্তান এজনৰ বেয়া আচৰণবোৰ আঁতৰোৱাৰ ক্ষেত্ৰত মাক দেউতাকে যিমান অৱদান আগবঢ়ায় শিক্ষকসকলেও সিমানখিনিয়েই অৱদান আগবঢ়ায় আৰু কোনো এজন টিচাৰে এজন ছাত্ৰ বা এজন ছাত্ৰীৰ বেয়া হোৱাটো কেতিয়াও নিবিচাৰে টিচাৰ এজনে সদায় বিচাৰে যে নিজৰ ছাত্ৰজন এজন ভাল মানুহক ভৱিষ্যতৰ নৱপ্ৰজন্ম হিচাপে সি নিজৰ নিজৰ ওপৰত নিজে থিয় দিয়ক সৎ পথত চলক সদায় বিচাৰে যে মানে এজন ভাল মানুহ হিচাপে গঢ়িবলৈ যিমানখিনি কষ্ট কৰিব লাগে সেই শিক্ষকজনে সদায় কৰিবলৈ বিচাৰে আৰু কেতিয়াও এজন ছাত্ৰ বা এজন ছাত্ৰীৰ বেয়া হোৱাটো শিক্ষকে কেতিয়াও নিবিচাৰে সিহঁতৰ কিবা বেয়া আচৰণ দেখিলেহে শিক্ষকজনে শাসন কৰিবলৈ লয় যাতে সেই যি বেয়া আচৰণ সি সেইটো পৰিত্যাগ কৰে আৰু তেনেকুৱা ধৰণৰ আচৰণবিলাক যাতে নিজৰ লগত নাৰাখে তাৰ প্ৰতি সদায় শিক্ষক এজন দায়বদ্ধ হৈ থাকে যে ল'ৰাজনক সেইটো পথৰ পৰা কেনেকৈ ভাল পথলৈ আনিব পাৰি কিন্তু সেইটো কৰিবলৈ যাওঁতে আজিকালি বহুখিনি সমস্যাৰ সন্মুখীন হ'ব লগা হয় শিক্ষকসকল বিশেষকৈ কিছুমান অভিভাৱকৰ কাৰণে এজন দুজন অভিভাৱকৰ কাৰণে শিক্ষকসকল বদনাম হ'বলগীয়া হয় আৰু তেনেকুৱা পৰিস্থিতিৰ যেতিয়াই সন্মুখীন হয় তাৰ পিছৰ পৰাই কিন্তু সেই ল'ৰাজনক যেনেধৰণে শাসন কৰিব লাগিছিলে ঠিক তেনেধৰণে শাসন নকৰে যেতিয়াই অভিভাৱকৰ পৰা তেনেকুৱা ধৰণৰ প্ৰশ্ন আহিবলৈ আৰম্ভ কৰে আৰু তেনেক্ষেত্ৰত সেই ল'ৰাজনৰ যি আচৰণ সেই আচৰণটো নিজৰ লগতেই থাকি যায় গতিকে অভিভাৱকসকলে কিছুমান কথা ভাবি চিন্তি পেলাই শিক্ষকজনে কিয় তেনেকৈ শাসন কৰিবলগীয়া হ'ল জানিবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰিব লাগে আৰু আলোচনা কৰিব লাগে সেইটো নকৰি যদি কাজিয়া কৰিবলৈ আহে বা তেনেকুৱা ধৰণৰ প্ৰশ্ন কৰিবলৈ আহে যে মোৰ সন্তানক মই শাসন কৰিম আপুনি শাসন কৰিব নালাগে তেনেকৈ যদি কয় তেতিয়াহ'লে সেই শিক্ষকজনেও সেই ল'ৰাটোৰ প্ৰতি যিবোৰ আগতে যেনেকুৱা ধৰণৰ গুৰুত্ব দিছিলে তেনেকুৱা ধৰণৰ গুৰুত্বখিনি কমাই দিয়ে আৰু ল'ৰাজনৰ সেই বেয়া আচৰণটো ক্ৰমান্বয়ে বৃদ্ধি হৈ গৈ থাকে আৰু এটা সময়ত শিক্ষকজনে শিক্ষক শিক্ষকক যেনেকৈ অমান্য কৰিছিলে মাক দেউতাককো সেই ল'ৰাজনে বা ছোৱালীজনীয়ে হয়তো এটা সময়ত তেওঁলোকৰ কথাবিলাক অমান্য কৰিব পাৰে বা নুশুনিব পাৰে বা যি ধৰণৰ বেয়া আচৰণ আছিলে সেই বেয়া আচৰণবিলাক মাক দেউতাককো দেখাব পাৰে গতিকে অলপ অভিভাৱকসকল সচেতন হৈ শিক্ষকসকলৰ সৈতে আলোচনা কৰি বিলোচনা কৰি ল'ৰাজনৰ বেয়া আচৰণটো কেনেকৈ নোহোৱা কৰিব পাৰি তাৰ ওপৰতহে আলোচনা বিলোচনা কৰি পেলাই আগবঢ়া উচিত গতিকে মোৰ মতামত যিখিনি আছিলে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ সকলোৰে মতামতবোৰ বেলেগ বেলেগ মোৰ নিজৰ ফালৰ যিটো ভিউজ আছিলে সেইটো আপোনালোকলৈ আগবঢ়ালোঁ গতিকে আপোনালোকৰ যদি কিবা মতামত থাকে তেতিয়াহ'লে কমেণ্ট বক্স খোলা আছে তাত আপোনালোকে অনুগ্ৰহ কৰি ছাজেচন আগবঢ়াব পাৰে ধন্যবাদ জয় অসম